নমস্কার। আজিৰ ভিডিঅ'টোত আপোনালোকে লাভ কৰিব ভাৰতীয় আন্দোলনৰ বিষয়ে কিছু কথা। ভাৰতীয় আন্দোলনৰ পাছতেই আমাৰ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল। তেন্তে বুলক আজি এই ভাৰতীয় আন্দোলনৰ বিষয়ে কিছু কথা জানো। চন 1942 8 আগষ্ট মুম্বাইত নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে তাৎক্ষণিকভাৱে ভাৰতবৰ্ষত ব্ৰিটিছ শাসনৰ অৱসান বিচাৰি ভাৰত ত্যাগ আন্দোলনৰ প্ৰস্তাৱ গৃহীত কৰে, যিটো আন্দোলনক আমি আগষ্ট বিপ্লৱ বুলিও জানো। সেই দিনটোতে গান্ধীয়ে ঐতিহাসিক আগষ্ট সভাত মুম্বাইৰ গোৱালিয়া টেংকত ব্ৰিটিছ শাসনৰ পৰা ভাৰতবৰ্ষক মুক্তিৰ উদ্দেশ্যে দেশবাসীৰ সন্মুখত উদাত্ত ভাষণ দিছিল। গান্ধীজীয়ে ইতিমধ্যে এই আন্দোলনৰ পূৰ্বে বিখ্যাত 1920-22 চনৰ সময়ছোৱাত অসহযোগ আন্দোলন আৰু 1930-32 চনৰ সময়ছোৱাত আইনমান্য আন্দোলনৰ সূচনা কৰিছিল। বহু ক্ষেত্ৰত এই আন্দোলনে সফলতা লাভ কৰিছিল যদিও গান্ধীয়ে ভবাৰ দৰে অহিংসা পথেৰে এই আন্দোলন চলাই নিব নোৱাৰাৰ কাৰণে এই আন্দোলনসমূহ স্থগিত ৰাখিবলগীয়া হৈছিল। কিন্তু গান্ধীয়ে এইবাৰ সংকল্পবদ্ধ হ'ল যে দেশবাসীৰ সৈতে আমি একত্ৰিত হৈ ভাৰতবৰ্ষক ব্ৰিটিছৰ পৰা মুক্তি দিব লাগিব। কৰিম কিম্বা মৰিম ধ্বনিৰে গান্ধীয়ে ভাৰত ত্যাগ আন্দোলনৰ সূচনা কৰিছিল। লগে লগে এই ধ্বনিৰ প্ৰেৰণাত উদ্বুদ্ধ হৈ দেশবাসী আন্দোলনত জঁপিয়াই পৰিছিল। সমগ্ৰ দেশতে হৰতালৰ লগতে বিদেশী সামগ্ৰীপূৰ্ণ দোকান ঘৰ ভাঙি চুৰমাৰ কৰা হৈছিল। ব্ৰিটিছ চৰকাৰৰ প্ৰতিষ্ঠান হিচাপে গণ্য কৰা ৰেল ষ্টেচন, আদালত, পুলিচ থানা আদি জনসাধাৰণে আক্ৰমণ কৰিছিল। ৰেল লাইন ধ্বংস কৰাৰ লগতে টেলিফোন লাইনসমূহ কাটি দিয়া হৈছিল। ভাৰতবৰ্ষৰ কিছুমান ঠাইত আকৌ নিজাকৈ চৰকাৰো গঠন কৰিছিল। উত্তৰ প্ৰদেশ, বিহাৰ, বংগদেশ, মুম্বাই, উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশত এই আন্দোলনে ব্যাপক ৰূপ ধাৰণ কৰিছিল। দেশৰ সকলো প্ৰকাৰৰ লোকেই এই আন্দোলনত অংশগ্ৰহণ কৰিছিল। ব্ৰিটিছৰ বাধাক ওফৰাই এইবাৰ জনগণে ভাৰতবৰ্ষৰ স্বাধীনতাৰ দাবী অব্যাহত ৰাখিলে। বহু মানুহে আঘাতপ্ৰাপ্ত হ'ল, বহু মানুহেই জেললৈ গ'ল আৰু বহু মানুহ এই আন্দোলনত শ্বহীদ হ'ল। আৰু অৱশেষত ভাৰতৰ স্বাধীনতা দৰদামৰ বিষয় হৈ থকা নাছিল। ইয়াৰ পিছত ব্ৰিটিছ চৰকাৰৰ লগত কৰিবলগীয়া এটাই বুজাপৰা আছিল, সেয়া হ'ল কেৱল ক্ষমতাৰ হস্তান্তৰ। এফালে মহাত্মা আন্দোলন আৰু আনফালে নেতাজী সুভাষ চন্দ্ৰ বসুৱে দেশৰ বাহিৰত গৈ জনসাধাৰণক ব্ৰিটিছৰ বিৰুদ্ধে জগাই তুলিছিল। আৰু ৰাজবিহাৰী বসুৰ সহযোগত 1943 চনত আজাদ হিন্দ ফৌজ গঠন কৰে। সেই সময়তে সুভাষ চন্দ্ৰ বসুৱে ঝান্সী ৰাণী ৰেজিমেণ্ট নামৰ মহিলাসকলৰ বাহিনী এটাও গঠন কৰে। নেতাজীয়ে গঠন কৰা ভাৰতীয় জাতীয় সেনাবাহিনীৰ মূল শ্লোগান আছিল জয় হিন্দ। দেশবাসীৰ অলেখ কষ্ট আৰু ত্যাগৰ ফলস্বৰূপে অৱশেষত দেশবাসীৰ মনত আশাৰ ৰেঙনি দেখিবলৈ পোৱা গৈছিল। 1946 চনত ভাৰতীয়সকলৰ প্ৰতি সহানুভূতি প্ৰদৰ্শন কৰি ব্ৰিটিছ প্ৰধানমন্ত্ৰী মিষ্টাৰ ক্লিমেণ্ট এটলীয়ে ভাৰতলৈ কেবিনেট মিছন পঠাইছিল। ইয়াৰ উদ্দেশ্য আছিল ভাৰতত সৃষ্টি হোৱা অচলাৱস্থা আঁতৰ কৰি ভাৰতক স্বাধীনতা প্ৰদান কৰা। কেবিনেট মিছনৰ আন এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য দেশখনৰ ভৱিষ্যত প্ৰস্তুত কৰিবৰ বাবে এখন সংবিধান সভা প্ৰস্তুত কৰা। সেই সময়তে 1906 চনত গঠন হোৱা মুছলিম লীগে কেবিনেট মিছনে গঠন কৰি দিয়া সংবিধান সভাখনৰ বিৰোধিতা কৰিছিল আৰু 16 আগষ্ট 1946 চনত পাকিস্তানক চাকাৰ ৰূপত পাবলৈ প্ৰত্যক্ষ দাবী দিৱস পালন কৰিছিল। পিছলৈ মুছলিম লীগে সমিতিখনৰ লগ দিব লগা হৈছিল যদিও সমিতিখনৰ প্ৰতি মুছলিম লীগৰ অকণো আগ্ৰহ নাছিল। 1947 চনৰ 20 ফেব্ৰুৱাৰী তাৰিখে ব্ৰিটিছ প্ৰধানমন্ত্ৰী এটলীয়ে সন্মানীয় ব্ৰিটিছ চৰকাৰৰ সিদ্ধান্ত আনুষ্ঠানিকভাৱে ঘোষণা কৰি যিকোনো কাৰণতেই ভাৰতৰ জনগণক ক্ষমতা প্ৰদানৰ দিন 1948 চনৰ জুন মাহৰ পিছলৈ নিয়া নহ'ব বুলি কয়। 1947 চনৰ মাৰ্চ মাহত লৰ্ড ৱাভেলৰ ঠাইত লৰ্ড মাউণ্টবেটেন ভাৰতৰ ভাইচৰয় হয়। 1947 চনৰ 3 জুনত দেশখন বিভাজন কৰাৰ বাহিৰে সমস্যা সমাধানৰ উপায় নাই বুলি লৰ্ড মাউণ্টবেটেনে ঘোষণা কৰে। সেই মৰ্মে 1947 চনৰ জুলাই মাহত ব্ৰিটিছ সংসদে ভাৰত স্বাধীন আইন অনুমোদন কৰে। 15 আগষ্ট 1947 স্বাধীন ভাৰতৰ জন্ম।
অবশেষত 1947 চনৰ 15 আগষ্টত ভাৰতৰ পৰা ব্ৰিটিছ ৰাজত্বৰ অৱসান ঘটে। কিন্তু সেই দিনটো আমাৰ বাবে এটা সুখৰ দিন আছিল যদিও দুখৰো দিন আছিল, কাৰণ এতিয়া পাকিস্তান ভাৰতৰ অংগ হৈ থকা নাই। সেইদিনা পাকিস্তান নামেৰে আন এখন দেশ গঠন হৈছিল। মহম্মদ আলী জিন্না পাকিস্তানৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল হয় আৰু ভাৰতৰ গৱৰ্ণৰ জেনেৰেল হয় লৰ্ড মাউণ্টবেটেন। পণ্ডিত জৱাহৰলাল নেহৰুৱে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। এনেদৰেই আমাৰ দেশে স্বাধীনতা লাভ কৰে আৰু তেতিয়াৰ পৰাই সমগ্ৰ দেশতে 15 আগষ্ট দিনটোত স্বাধীনতা দিৱস হিচাপে পালন কৰি অহা হৈছে। হে মহান শ্বহীদ, আকৌ এবাৰ সোঁৱৰিলোঁ তোমাক। জয় হিন্দ, জয় ভাৰত, বন্দে মাতৰম।